হ্যালো এভরিওয়ান, ওয়েলকাম টু আওয়ার চ্যানেল জানিবর মন। অহাকালি তোমালোকৰ এক্সাম আছে, তাৰ আগতে মই কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকৰ ওচৰলৈ লৈ আহিছোঁ। তো কুৱেশ্যনকেইটা লৈ আহোঁ আমি এতিয়া। ইয়াৰে যোনটো 8 নম্বৰ কুৱেশ্যন হয় তাৰে এনচাৰটো মই তোমালোকক দি দিছোঁ, সেই তোমালোকে পঢ়ি ল'বা আৰু বাকীকেইটা তোমালোকে নিজে ট্ৰাই কৰিবা। আজিলৈ ইমানেই আছিলে আৰু তোমালোক সকলোকে এক্সামৰ কাৰণে শুভেচ্ছা থাকিল। তোমালোকে এক্সাম ভালকৈ দিবা, আশা কৰোঁ সকলোৰে ভাল হ'ব এক্সাম। আৰু এক্সাম দি অহাৰ পিছত মোক এবাৰ এই ভিডিঅ'টোত কমেণ্ট কৰি জনাবা কেনেকুৱা হ'ল তোমালোকৰ এক্সামটো। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।